কান্দি কান্দি গোচৰ উঠাই লোৱাৰ ঘোষণা জুনমণি ৰাভাৰ দুৰ্ভগীয়া মাতৃৰ। ছোৱালীজনীৰ হত্যাৰ মই একো ওলাব নোৱাৰিলোঁ, কেছটো মই উঠাই ললোঁ। চি বি আইয়ে জুনমণি ৰাভাকাণ্ডৰ গোচৰ সামৰাৰ পাছত হতাশ হৈ পৰিছে দুখুনী মাতৃ। জুনমণিৰ ৰহস্যজনক মৃত্যুৰ পাছত দুৰাৰোগ্য ৰোগে কাঢ়ি নিছে পুত্ৰ। অকালতে পুত্ৰ আৰু কন্যাক হেৰুওৱাৰ দুখত দেহা থৰকবৰক হৈ পৰিছে মাতৃৰ। মনত দুখৰ ভৰ, হাতত নাই ধন। এনে অৱস্থাত অকলশৰে গুৱাহাটীৰ পৰা কলিয়াবৰলৈ তাঁত বাতি কাঢ়িবলৈ গাত বল নাই মাতৃৰ। এক নম্বৰ মোৰ দেহাটো ঠিক নাথাকে, দুই নম্বৰ মোৰ মানুহৰ অভাৱ, তিনি নম্বৰ মোৰ টকা পইচাও অভাৱ হৈ যাব। তো মোৰ ঘৰ মাটি বিক্ৰী কৰিলেওতো আৰু মই কেছটো জিকিব নোৱাৰিম। তো এইবিলাকতো জড়িত থকা কথা, এইটো কাৰণে মই কেছটো উঠাই ল'ব লগা হ'ল। বাবা কাৰো পৰা ধন বিত লৈ গোচৰ উঠাই লোৱা বুলি নাভাবিবলৈ আকুল আহ্বান জুনমণি ৰাভাৰ মাতৃৰ। আজি সকলো ৰাইজকে কৈছোঁ, মই কাৰো পৰা এক টকা পইচাও লোৱা নাই আৰু মই কাৰো বুদ্ধিও শুনা নাই। মই নিজৰ মনত যি খেলিছে মই নিজৰ মনেৰে এইবোৰ কৰিছোঁ। 2023 চনৰ 15 মে পুৱতি নিশা ৰহস্যজনক দুৰ্ঘটনাত মৃত্যু হৈছিল আৰক্ষী বিষয়া জুনমণি ৰাভাৰ। জখলাবন্ধাৰ সৰুভগীয়াত চূৰ্ণ বিচূৰ্ণ গাড়ীৰ ভিতৰত উদ্ধাৰ হৈছিল জুনমণিৰ মৃতদেহ। কন্যাৰ মৃত্যুৰ সৈতে নগাঁৱৰ তদানীন্তন SP লীনা দলে, তেতিয়াৰ ASP ক্ৰাইম ৰূপজ্যোতি কলিতা, নগাঁও সদৰ থানাৰ তদানীন্তন OC মনোজ ৰাজবংশী, হৈবৰগাঁও আৰক্ষী চকীৰ তদানীন্তন IC আভাজ্যোতি ৰাভা জড়িত থকাৰ পোনপটীয়া অভিযোগ আনিছিল এইগৰাকী মাতৃয়ে। আনকি নগাঁও আৰক্ষীয়ে গৰু চোৰৰ পৰা ঘোচ খোৱাৰো গুৰুতৰ অভিযোগ আনিছিল মাতৃয়ে। লগতে কন্যাৰ ৰহস্যজনক মৃত্যুৰ তদন্ত বিচাৰি জখলাবন্ধা থানাতো এজাহাৰ দিছিল মাতৃয়ে। সেই গোচৰ বিচাৰাধীন হৈ থকাৰ মাজতে CBIয়ে লৈছিল জুনমণি কাণ্ডৰ তদন্তৰ দায়িত্ব। ইতিমধ্যে সামৰণিৰ পৰা তদন্তত পথ দুৰ্ঘটনাৰ পৰিণতিতে জুনমণি ৰাভাৰ মৃত্যু হোৱা বুলি স্পষ্টকৈ ঘোষণা কৰিছিল CBIয়ে। সেই ঘোষণাৰ পাছত অসম আৰক্ষীৰ ওপৰত মুঠেও বিশ্বাস নোহোৱা হ'ল জুনমণি ৰাভাৰ মাতৃৰ। সেই বিশ্বাসহীনতাৰ বাবেই গোচৰ উঠাই লোৱাৰ সিদ্ধান্ত দুখুনী মাতৃৰ। এই সিদ্ধান্ততে উৰ পৰিল এটা কৰুণ অধ্যায়ৰ। বশিষ্ঠৰ পৰা উৎপল হালৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।